মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি চিম্প্লিফাইৰ কিছুমান প্ৰব্লেম চল্ভ কৰিম। মই বদমাছ ক্লাছবোৰ কৰি গৈছিলোঁ, ঠিক বদমাছ ক্লাছৰ লগত ৰিলেশ্যন ৰাখি কিছুমান প্ৰব্লেম চল্ভ কৰিম আমি আজি আকৌ। তো নম্বৰ ওৱান আমি লৈ ল'ম। তাৰ আগতে কৈ থওঁ, যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, ছাপৰ্ট কৰিব যাতে এই ভিডিঅ'বোৰ বনাই ভাল লাগে, আৰু শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। তো আমি ফাৰ্ষ্ট কুৱেশ্যন আজি ল'ম। 8.5 + 1.3 × 4 + 2.5 হয়। এতিয়া আমি ইয়াত কোনটো চিহ্ন আগত সমাধান কৰিম? আগতে আমি মাল্টিপ্লিকেশ্যন কৰিম, কাৰণ আমি কি কৰি আছোঁ, বদমাছ ৰিলেশ্যন, ঠিক আছে। ইয়াত চিহ্ন আছে প্লাছ, মাল্টিপ্লিকেশ্যন এণ্ড প্লাছ। তো মাল্টিপ্লিকেশ্যন আগত আছে, তাৰপিছত এডিশ্যন আছে, তাৰমানে যোগ আগতে, তাৰপিছত চৰি পূৰণ আগতে, তাৰপিছত যোগ। তো আমি প্ৰথমে কি কৰিম, 1.3 × 4 কৰিম। 8.5 থাকিব, প্লাছ থাকিব, আমি এই দুটা আগতে কৰিম। এই দুটা মাল্টিপ্লাই কৰিলে কিমান হ'ব, 3 × 4 = 12, 2 × 7 থাকিলে 1, 4 × 4 আৰু 1 × 5, 1 ঘৰ আগত দশমিক, হৈ গ'ল ইয়াৰ কাম +2.5। এতিয়া আমি কি কৰিম, এই গোটেইখিনি প্লাছ কৰি দিম। প্লাছ কৰিলে কিমান হ'ব, 5 × 5 = 10, 2 × 12 থাকিল 1, আৰু 8 × 8 = 13 হৈ গ'ল 14, 15, আৰু 1 কিমান হ'ব, 16 হৈ গ'ল। কিমান ঘৰ আগত দশমিক, 1 ঘৰ আগত দশমিক, এয়া হ'ল এনচাৰ। নেক্সট আমি নিম 2 নম্বৰ। 2 নম্বৰো পইণ্ট থকা নিম, 8.8 + 2.2 - 3। তো আমি ইয়াত যিকোনো কৰিলে হ'ব, বদমাছৰ একচুৱেলি লাষ্টৰ যি দুটা আছে, এডিশ্যন এণ্ড ছাবট্ৰেকশ্যন, মানে প্লাছ এণ্ড মাইনাছ, তাৰে যিকোনো অকল যদি প্লাছ মাইনাছ থাকে তেতিয়াহ'লে তাত প্লাছ আৰু মাইনাছৰ ভিতৰত যিকোনো এটা কৰিলে হ'ব, ঠিক আছে। এতিয়া আমি প্লাছটো কৰি দিওঁ, আগতে প্লাছ কৰিলে কিমান হ'ব, 8, 2 কিমান হ'ব, 10, হাতত থাকিলে 1, 8, 2 কিমান হ'ব, 10, আৰু 1, 11, 1 ঘৰ আগত দশমিক দিলোঁ, আৰু ইয়াত কিমান আছে আমাৰ, মাইনাছ 3, তেতিয়াহ'লে কিমান হ'ব আমাৰ, ইয়াত 8 হৈ যাব, 8, ঠিক আছে। তো কেনেকৈ 8 হ'ব, সেইটো 11.0 মিনছ কিমান হ'ব, 11 হ'ব, ঠিক আছে। নেক্সট আমি আনিম, নেক্সট কুৱেশ্যন হৈ যাব আমাৰ 3rd নম্বৰ কুৱেশ্যন। 3rd নম্বৰত আমি ল'ম 0.23 × 200 + 0.14 × 10। তো ইয়াত কি কৰিম আমি, ইয়াত কেনেকৈ কৰিম আমি, ফাৰ্ষ্ট আমি কি কৰিম, মাল্টিপ্লিকেশ্যনৰ কাম কৰিম। মাল্টিপ্লিকেশ্যনৰ কামত কি কৰিম, এই দুটা মাল্টিপ্লাই হ'ব, মাজত প্লাছ আছে, নেক্সট আকৌ দুটা কি আছে, মাল্টিপ্লাই আছে। এই দুটা মাল্টিপ্লাই কৰিলে কি কৰিম আমি, 23 × 200 কৰিম, 23 × 200, দশমিকটো আমি পিছত হিচাপ কৰিব হ'ম। 23 × 200 কৰোঁতে এই জিৰ' দুটাক বাদ দি অনলি 2 ৰে 23 মাল্টিপ্লাই কৰি দিম। আগতে কিমান হ'ব, 3 × 2 = 6, 2 × 2 = 4, এই জিৰ' দুটা বাদ দিয়া, মানে এই দুটা অট'মেটিক আমি কি কৰিম, ইয়াৰ লগত লগাই দিম, হৈ গ'ল 23 × 200 মানে 4600, আৰু 2 ঘৰ আগত দশমিক আছে নহয়, আমি ইয়াত বহুৱাম, হ'ল এই দুটাৰ মাল্টিপ্লিকেশ্যন শেষ হৈ গ'ল। প্লাছ আছে, প্লাছ দি দিওঁ আমি। এইবাৰ এই দুটাক মাল্টিপ্লাই কৰিম, 1 আৰু 14 কৰিলে 14 হ'ব, 1 × 0 = 140, 2 ঘৰ আগত দশমিক মানে ইয়াত দিম আমি, হ'ল। এইবাৰ আমি কি কৰিম, 46 + কিমান হ'ব আমাৰ, 1.4 কিমান হ'ব, 1.4, ইয়াক আমি প্লাছ কৰি দিম। প্লাছ কৰিলে কিমান হ'ব, ইয়াৰ কি আছে, দশমিক নাই, তাৰমানে দশমিকৰ সিটো চাইডে একো নাই, তো ই কিমান হ'ব, 4 বহিব, 0 আছে দশমিকৰ সিটো চাইডে, 0, 0 + 4, 4 পইণ্ট থাকিব, 6 × 1 কিমান হ'ব, 7 আৰু 4, এয়া হ'ব ৰিজাল্ট।
আমি কি কৰিছো মাল্টিপ্লিকেশন আগত কৰিছো তাৰপিছত প্লাস কৰিছো কিছুমান ছাত্রই কি কৰে এই 200 প্লাস 0.14 টো আগত কৰি দিয়ে আৰু সেইটো কাৰণে গুটেই প্ৰবলেমটো কি হয় ভুল হৈ যায় নেক্সট আমি লম নাম্বার 4 নাম্বার 4 ত আমি লম 5/2 ইনটু 2/5 প্লাস 2/7 ইনটু 7/2 ঠিক আছে এবার কি হব প্রথমে কি আছে মাল্টিপ্লিকেশন তারপর মাল্টিপ্লিকেশন মাজত আছে প্লাস আমি কি করিম আমি প্লাস টু একো নকৰো মাল্টিপ্লিকেশনৰ কাম করিম তার মানে পূৰণৰ কাম করিম দুই দি দুই খৰণ কৰিলে একবার পাছৰে পাছৰ খৰণ কৰিলে একবার ঠিক আছে পূৰণ দুটা ভগ্নাংশ যদি পূৰণ হয় সিহঁতৰ তলে ওপৰে আমি কি কৰিব পাৰোঁ হৰণ কৰিব পাৰোঁ সাত সাত কি হ'ব হৰণ কৰিলে একবাৰ যাব দুই দুইৰে হৰণ কৰিলে একবাৰ যাব তো ওপৰত কি আছে পূৰণ যদি বহুৱাও এক হ'ব প্লাছ ইয়াতে কিমান হ'ব এক হ'ব আমি কিমান পাম দুই পাম হয় নেক্সট আমি পাম তাৰপিছত আমি কৰিম পাঁচ নম্বৰ পাঁচ নম্বৰত কি আছে আমি চাম পাঁচ নম্বৰত আমি লম 5/2 ইনটু 2/5 প্লাস 2/7 ইনটু 7/2 কি হ'ব ইয়াত আমাৰ পূৰণৰ কাম আমি আগত কৰিম 2 কেনচেল হৈ যাব 1 5 কেনচেল হৈ যাব 1 7 কেনচেল হৈ যাব 1 2 কেনচেল হৈ যাব 1 তো কিমান আছে 1 ইনটু 1 প্লাস 1 ইকুৱেল টু 2 হল 6 নম্বর আমি সাম 6 নম্বর টু আমি পাম 3/7 ডিভাইড 1/14 ইনটু 1/6 এনেকুৱা হলে কি কৰিম আমি 3/7 ৰাখিম হৰণটো আগত কৰিব লাগে তাক পূৰণ বনাম পূৰণ বনালে কি হ'ব ই উলটি যাব ইনটু 1/6 থাকিব হয় 7 দুগুণ 14 3 দুগুণ 6 2 2 কেনচেল কৰিলে আমাৰ হাতত কিমান থাকিব অনলি 1 হয় তাৰ পিছত আমি কৰিম 7 নম্বৰ ঠিক আছে 7 নম্বৰত আমি একদম সিম্পল এটা লম কি লম 5/13 ডিভাইডেড বাই 5 কিমান হ'ব 5 3 গুণ 65 ডিভাইডেড বাই 5 ব্ৰেকেটৰ কাম আগত কৰিলোঁ এতিয়া হৰণ কৰিম আমি হৰণ কৰিলে কিমান হ'ব হৰণ কৰিলে ইয়াক আকৌ 13 বাৰহে যাব নেক্সট আমি লম 8 নম্বৰ 8 নম্বৰত আমি আকৌ লম এটা 12+12 ডিভাইড 5-3 ঠিক কি কৰিম ব্ৰেকেটৰ কাম আমি আগত কৰিব লাগে 12+12 কিমান হৈ যাব 24 ডিভাইড আমি 5-3 কৰি দিম 2 ব্ৰেকেটৰ কাম আগত কৰিলোঁ এইবাৰ আমি কি কৰিম হৰণ কৰিম হৰণ কৰিলে কিমান হ'ব 12 তো আজিৰ ক্লাছত আমি 8টা কৰিলোঁ ঠিক আছে নেক্সট ক্লাছত আৰু আমি অলপ দীঘলীয়া চিম্প্লিফিকেশ্যন লৈ পেলাই লগ পাম ঠিক আছে আজিলৈ ইমানে যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব শ্বেয়াৰ আৰু লাইক কৰিব ধন্যবাদ